Kumar Basanta Assam YouTube channel or notun eta video le moi sokoloke swagotam janaisu 2022 সনৰ 31 আগষ্টৰ দিনাখন বহুদিন বিৰতিৰ মূৰত পুনৰ হাই কোৰ্টত গ্ৰেছ আৰু নন গ্ৰেছৰ বিষয় সন্দৰ্ভত শুনানি হ'ব এই সম্পৰ্কে মই চমুকৈ কেইটামান কথা ক'ব বিচাৰিছো এটা আগতীয়াকৈ ফলাফল কি হ'ব এই কথা কোনো ক'ব নোৱাৰিব এটো যেহেতু হাই কোৰ্টৰ বিষয়াধীন বিষয় এটা আৰু ইয়াৰ আগৰ যি শুনানি আছিল তাৰ বিশেষ কথাখিনি আগবঢ়া নাছিল কাৰণ পেপাৰ পাব্লিকেশন হোৱা নাছিল আৰু শেহতীয়াকৈ যিখিনি কৰিবলৈ নিৰ্দেশ দিছিল সকলো পক্ষকে গ্ৰেছৰ পক্ষৰ হওক নন গ্ৰেছৰ হওক চৰকাৰী পক্ষৰ হওক যি সকলৰ যি কৰ্তব্য আছিল পেপাৰ পাব্লিকেশনৰ যিখিনি দায়িত্ব আছিল সকলোখিনি কাম ইতিমধ্যে সম্পন্ন হৈছে এতিয়া 31 আগষ্টৰ দিনাখন হাইকোৰ্টত গ্ৰেছ নন গ্ৰেছ বিষয় সন্দৰ্ভত যে হাইকোৰ্টৰ ৰায় হৈছিল আগতে আৰু আপোনালোকে জানেই যে অসম চৰকাৰে আপিল কৰিছিল আৰু অসম চৰকাৰে পক্ষতে গ্ৰেছৰ পক্ষত আপিল কৰিছিল আৰু কালিলৈ আমি অনুমান কৰা তথ্য মতে যি সকলৰ ফাইনেল মেৰিট লিষ্টত নাম আছে গ্ৰেছ প্ৰাপ্ত যি সকলৰ নাম ফাইনেল মেৰিট লিষ্টত আছিল হাই স্কুলৰ যি এপয়েন্টমেন্ট ফাইনেল লিষ্ট আৰু সেই সকলক এপয়েন্টমেন্ট দিবৰ কাৰণে সৰকাৰৰ ফালৰ পৰা হয়তো হাইকোৰ্টৰ অনুমতি বিচাৰিব আৰু অনুমতি দিয়ে নে নিদিয়ে সেই কথা ক'ব নোৱাৰি কিন্তু সৰকাৰী পক্ষ বা গ্ৰেছৰ পক্ষৰ পৰা এটা খুব আশা কৰি আছে যে গোচৰটো সম্পূৰ্ণ নহলেও অন্তত ফাইনেল মেৰিট লিষ্টত যাৰ যাৰ নাম আছে গ্ৰেছ মাৰ্ক প্ৰাপ্ত সকলক তেওঁলোকক যাতে নিযুক্তিৰ ব্যৱস্থা কৰে তাৰ কাৰণে গৱৰ্ণমেণ্টে হাইকোৰ্টৰ পৰা এটা অনুমতি ল'ব অৱশ্যে গুটে কথাখিনি আগতেকে কোৱাটো যে সম্পূৰ্ণ শুদ্ধ হ'ব এটো ক'ব নোৱাৰি এটো পৰৱৰ্তী সময়তে বুজা যাব কিন্তু এটা কথা আমি বিভিন্ন পক্ষৰ পৰা আমি আলোচনা কৰি বুজিব পাৰিছো যে চৰকাৰে যিমান পাৰি চেষ্টা কৰিছে গ্ৰেছৰ পক্ষক ন্যায় দিবলৈ বা নিযুক্তি দিবলৈ আৰু ইয়াতে এটা এভাৰেজত যি সকল পাস কৰে আগৰ হাইকোৰ্টৰ যিখিনি ৰায় সেই সকলৰো এটা গোচৰ আছে যে এভাৰেজ মাৰ্কত যি সকলৰ জেনাৰেল ক্যাটাগৰি 120 হয় বা ৰিজাৰ্ভ ক্যাটাগৰি 110 হয় এভাৰেজত বা দুইখন পেপাৰ মিলালে ধৰিললে এখন পেপাৰ 80 পালে এখন পেপাৰ 40 পালে তেতিয়াও 120 হয় তেনে ধৰণেও পাস কৰিব পাৰে বুলি যেটো মানে এটা পক্ষই মানে ইয়াতে জুজি আছিল তেওঁলোক পৰৱৰ্তী সময়ত সফল হৈছিল আৰু সেই কথাখিনি যিখিনি হাইকোৰ্টে ৰায় দিলে যে এভাৰেজত পাস কৰাৰ কথাখিনি সেই কথাখিনি কিন্তু সৰকাৰে মানি লব বিচৰা নাই আৰু ইফালে যদি আপোনালোকে বিশ্লেষণ কৰি চায় যে হাইকোৰ্টে দিয়া ইমান দিঘলীয়া বিচাৰৰ অন্তত যেটো ৰায় দিছিল সেই ৰায়টো পঞ্চাতে আকৌ গৱৰ্ণমেণ্টে আপিল কৰিলে বুলি নাকচ হৈ যাব সেইটো নহয় গতিকে এগ্ৰিগেটৰ সকলক মানি লবনে না গ্ৰেছক মানি লবনে এই কথাটো এতিয়াও স্পষ্ট হৈ উঠা নাই আৰু 31 আগষ্টৰ দিনাখনে গুটেই গোচৰটো নিষ্পত্তি নহয় কিতাও কিন্তু কালিলৈ মানে 31 আগষ্টৰ দিনাখন হয়তো কিবা এটা অৰ্ডাৰ বা অনুমতি এটা গৱৰ্ণমেণ্টে বিচাৰিব যদি কিবা ফেভাৰত যায় অনুমতি এটা দিবও পাৰে কিন্তু সকলোৱে বাচ্চা আছে 31 তাৰিখে কি হয় আৰু আমি আপোনালোকক পূৰ্বানুমান কৰি কিছু এনে বিভ্ৰান্তিকৰ তথ্য দিব বিচৰা নাই কি হয় আমি পৰৱৰ্তী সময়লৈ আমি বাট চাব লাগিব এতিয়া কথা হল যে যেটো হাইকোৰ্টৰ ৰায় হৈছিল আগতে ৰায়টো কোন ফালে গৈছিল আপোনালোকে গমেই পায় পকেটতে গ্ৰেছ মাৰ্ক তো মানি লোৱা নাছিল আৰু নন গ্ৰেছক অগ্ৰাধিকাৰ দিয়া হেতু নাছিল কিন্তু হাইকোৰ্টৰ ৰায়টোত এগ্ৰিগেটক গুৰুত্ব দি গ্ৰেছ মাৰ্ক কৰ্তন কৰি পুনৰ যি ফলাফল ঘোষণা কৰিবলৈ এটা ৰায় দিছিল কিন্তু গৱৰ্ণমেণ্টে তো মানি লোৱা নাই আৰু আপিল কৰিছে আৰু শেহতীয়াকৈ চৰকাৰৰ ফালে চৰকাৰে যিখিনি সবল যুক্তি দি আছে মানে গ্ৰেছৰ ফৰে সেইফালে কিবা ৰায় হ'ব পাৰে নেকি বুলি বহুতে আশা কৰি আছে আমিও আশা কৰি আছো কি হয় দেখা যাওক আপোনালোকক মাত্ৰ থুলমূলকৈ এই ইনফৰমেশনটো দিলো আৰু আপোনালোকে হয়তো যথেষ্টখিনি তথ্য গম পাব পাৰে কাৰণ আপোনালোকে প্ৰত্যক্ষভাৱে গুটে হাইকোৰ্টৰ এই গোচৰটোৰ লগত বহুখিনি লোক জড়িত হৈ আছে আপোনালোকে কমেন্ট এটা কৰক তেতিয়া সকলোৱে বুজাত সুবিধা হ'ব আজিলৈ সামৰিছো ধন্যবাদ জয় অসম